এবাৰ প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ স্বাস্থ্যৰ আজি কিছু উন্নতি হৈছে বুলি চিকিৎসকে জানিবলৈ দিছে ইতিমধ্যে আমি এই কথা সম্প্ৰচাৰ কৰিছো চকু মেলি চাইছে তেওঁৰ প্ৰয়োজনত তেওঁক ডায়ালাইসিছ কৰা হ'ব পাৰে চিকিৎসকে সম্পৰ্কত আলোচনা কৰি আছে আৰু লগতে এইমছৰ চিকিৎসকসকলৰ সৈতে অহৰহ যোগাযোগত আছে জিএমচিএইচৰ চিকিৎসক আমি পুনৰবাৰ সংযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক দীক্ষিতাৰ সৈতে দীক্ষিতা উপস্থিত আছে তেওঁ জিএমচিএইচত আৰু দীক্ষিতা এই মুহূৰ্তত আৰু অন্য কিছু তথ্য আপুনি পোৱাৰ চেষ্টা কৰিছে নেকি নিশ্চয় নীলপল মই পুনৰবাৰ কৈছোঁ দহ বজাত যি সংবাদ মেল দিছিলে তাতে সেই সংবাদ মেলখনতে আচলতে অভিজিৎ শৰ্মাই আমাক জানিব দিছিলে যে নেৰা নেপেৰাকৈ চেষ্টা কৰা হৈছে আচলতে যাৰ ফলত কিন্তু কিছু সুফল দেখা পোৱা গৈছেও যিহেতু পুৱাৰ ভাগত চকু মেলি চাইছিলে তেওঁ নিশ্চয় সেয়া সকলোৰ বাবে এটা সুখবৰ বুলি ক'ব লাগিব আৰু তাৰ পাছতে আচলতে যিহেতু তেওঁ ইউৰিনেল ইছ্যুজ আছিলে কিন্তু কালিৰ তুলনাত আজি সেই ইছ্যুজসমূহ নিশ্চয় অলপ হ'লেও কমিছে আৰু যি আচলতে লেবৰেটৰী টেষ্টসমূহ কৰা গৈছিলে বা লেবৰেটৰী ট্ৰিটমেণ্ট চলি আছিলে তেওঁ তাতো কিন্তু বিশেষ পৰিৱৰ্তন কৰা দেখা পোৱা গৈছে যদিও ষ্টিল কিছুমান আচলতে প্ৰব্লেমছ আছে বুলি কৈছে চৌব্বিছ ঘণ্টা আৰু চৌব্বিছ ঘণ্টা আচলতে ক্ৰিটিকেল হ'ব তেওঁৰ বাবে কিন্তু তথাপিও আগৰ তুলনাত আচলতে বহু পৰিৱৰ্তন এই মুহূৰ্তত দেখা পোৱা গৈছে আৰু যিহেতু মাল্টিপল ডিছঅৰ্ডাৰ্ছ কিছুমান আছে যিহেতু তেওঁৰ বহুকেইটা অংগই ইতিমধ্যে কাম কৰা নাই তেওঁক মেকানিকেল ভেণ্টিলেশ্যনৰ আণ্ডাৰত চিকিৎসাধীন হৈ আছে আৰু যাৰ ফলত আচলতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন তেওঁ হ'ব লগা হৈছে কিন্তু তথাপিও আমি এই মুহূৰ্তত কওঁ যিহেতু তৰুণ গগৈ যুঁজাৰু প্ৰতি মুহূৰ্ত তেওঁ যুঁজি গৈছে এই মুহূৰ্তও আচলতে তেওঁ সুন্দৰকৈ যুঁজি আচলতে ভাল হৈ অহাৰ আশা কৰিছে সকলোৱে আৰু সেইবাবেই আচলতে পুৱাৰ ভাগৰ পৰাই বহুজন আহিছিলে কি শিল্পী সমাজ কি ৰাজনীতি সকলো আহিছিলে বৰ্তমান বিস্মিতা গগৈ আহিছে গৌতম বৰা আহিছে তেওঁৰ স্বাস্থ্যৰ বুজ ল'বলৈ আহিছে আৰু ইয়াৰ লগে লগে আচলতে মই যদি এবাৰ কেমেৰা পাৰ্চন ৰূপজ্যোতিক দেখুৱাবলৈ অনুৰোধ কৰোঁ আচলতে এই বিল্ডিংটোতেই আপোনালোকৰ প্ৰিয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী আচলতে আছে আৰু এই বিল্ডিংটোতে আচলতে তেওঁক চিকিৎসাধীন অৱস্থাত আৰু তলত বহুতো ৰাইজ ৰৈ আছে কোনোবাই তেওঁক এই ইয়ালৈ আহিছে তেওঁক খবৰ ল'বলৈ তেওঁৰ বুজ ল'বলৈ আৰু এই বিল্ডিংটোতে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ প্ৰায় পোন্ধৰ বছৰ আচলতে তেওঁ সকলোৰে হৈ থিয় দিলে এতিয়া সময় আমাৰ সকলোৱে এতিয়া প্ৰাৰ্থনা কৰিছে পুনৰ সুস্থ হৈ উঠক আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী আৰু ইয়াৰ লগে লগে মোৰ লগত আছে ৰাজু যিহেতু নিশাৰ ভাগত ৰাজু আছিলে সি জি এম চি এইচত আৰু সেই সময়তে আচলতে আহি উপস্থিত হৈছিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কি কয় আৰু কেনেধৰণৰ ব্যৱস্থা লোৱা হ'ব আৰু ইয়াৰ পাছৰ পৰ্যায়ত আচলতে কি ধৰণে কেনেধৰণে ব্যৱস্থা ল'ব স্বাস্থ্য বিভাগে সেই বিষয়ে আমি আপোনাৰ পৰা জানিব চেষ্টা কৰোঁ চাওক নিশাই যেতিয়া স্বাস্থ্যমন্ত্ৰীগৰাকী ইয়ালৈ আহিছিল স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে তৰুণ গগৈৰ আগৰ যি স্বাস্থ্য সেই স্বাস্থ্যৰ অৱনতি ঘটিছিল আৰু তাৰ পিছৰ পৰাই আচলতে সেই স্বাস্থ্যমন্ত্ৰী ঘোষণাৰ পিছতে কিন্তু জি এম চিলৈ আচলতে বিভিন্নজনৰ সোঁত বোৱা বুলি ক'ব লাগিব কালি নিশাৰ ভাগতে কণ্ঠশিল্পী জুবিন গাৰ্গ আহি পৰিছিল আৰু আজি পুৱাৰ ভাগৰ পৰাও বিস্মিতা গগৈ হওক গৌতম বৰাই হওক বিভিন্নজন ৰাজনৈতিক নেতাই ইয়ালৈ আহিছে আৰু তাৰ সমান্তৰালভাৱে যিসকলক তৰুণ গগৈৰ শুভাকাংক্ষী আছিল সেই শুভাকাংক্ষীসকলেও কিন্তু এই মুহূৰ্তত জি এম চি এইচৰ চৌহদত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব যে আগতকৈ কিছু উন্নত হৈছে তৰুণ গগৈৰ স্বাস্থ্য ইতিমধ্যে আপুনি সেই কথা উল্লেখ কৰিছে মই আছাম টকছৰ দৰ্শকসকলক এই মুহূৰ্তত এটা ক'ব আশাৰ খবৰ দিব বিচাৰোঁ যে কালি যিটো চিটুৱেশ্যনত তৰুণ গগৈ গুচি গৈছিল তাতকৈ আজি যথেষ্ট উন্নত হৈছে আৰু জি এম চি এইচৰ অধ্যক্ষগৰাকীৰ লগত মই যিটো কথা পাতিছিলোঁ তেতিয়া তেওঁ এটা কথা জনাইছে যদি এনেদৰে তেওঁৰ স্বাস্থ্য উন্নতি হৈ থাকে অনাগত দিনত হয়তো আৰু অধিক আশাৰ ৰেঙনি আহিব পাৰে কিন্তু তাৰ নিশ্চয় ৰাজু এইখিনি সময়ত আমি এটা কথা ক'ব লাগিব নিশ্চয় এক আশাৰ ৰেঙনি যিহেতু কালি নিশা যি অৱস্থা হৈছিলে সেই অৱস্থা কিন্তু নিশ্চয় চিন্তনীয় আছিলে আৰু তাৰ মাজত যিহেতু আজি পুৱাৰ ভাগত তেওঁ চকু মেলা বুলি কৈছে সেয়া নিশ্চয় আমাৰ সকলোৰে বাবে এক আশাৰ ৰেঙনি তাৰ মাজতে যিহেতু তেওঁক এইমছৰ ডক্টৰসকলে চিকিৎসকসকলে তেওঁক ভিডিঅ' কনফাৰেন্সিঙৰ যোগেৰে চাই আছে যিহেতু তেওঁ এতিয়া ট্ৰেভেলিং কৰা অৱস্থাত নাই সেই বিষয়ে আপোনালোকক কিবা জনাইছিলে নেকি নিশাৰ ভাগত চাওক এটা কথা ইয়াৰ আগতেও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা কথা উল্লেখ কৰিছে যে পৰিয়ালৰ লগত কথা পাতি আৰু যিসকল এইমছৰ ডক্টৰ আছিল সেই এইমছৰ ডক্টৰসকলৰ লগত কথা পাতিহে ইয়াৰ পৰা যদি তেওঁলোকৰ পৰিয়ালৰ লোক আৰু এইমছৰ ডক্টৰ আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ যিসকল বিশেষজ্ঞ চিকিৎসক আছে তেওঁলোকৰ পৰামৰ্শমতে ইয়াৰ পৰা যদি তৰুণ গগৈক ইয়াৰ আগতেই যদি বাহিৰলৈ নিব লগা হ'লহেঁতেন তেতিয়ালৈ লৈ গ'লহেঁতেন কিন্তু তাৰ মাজতে তেওঁলোকে বাৰে বাৰে কৈছে যে ইয়াত বাহিৰ
কাশ্মীরও যেধরনের চিকিৎসা করা গেল তাত কিন্তু ইয়াত কিন্তু কোনো কমি করা নাই, ইয়াতো সমানে প্রাক্তন মুখ্যমন্ত্রীগীক চিকিৎসাধীন অবস্থাত রাখিছে, সকলো ব্যবস্থা আছে সেই বিষয়ে স্বাস্থ্যমন্ত্রীগী আপনার কিবা জানাইছে? সেই কথাটো স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কৈছে যে বাহিরত যুদ্ধ চিকিৎসা ব্যবস্থা হব ইয়াতো ঠিক একই চিকিৎসা ব্যবস্থায় চলি আছে, তার সমান্তরালভাবে এইমসর ডক্টরসকলে ডিজিটাল পদ্ধতিরে ইয়ার যখন চিকিৎসকের একটা বৃহৎ দল বলে কব লাগবে, একটা বৃহৎ দলের মানে অভিজিৎ শর্মার নেতৃত্বের একটা বৃহৎ দলে ইয়াত তরুণ গগৈর স্বাস্থ্যর প্রতি মুহূর্ত নজরত রাখিছে, আর সেই বৃহৎ দলটি প্রতি অহরহ চেষ্টা করেছে সদায় তরুণ হয়ে থাকা তরুণ গগৈক যাতে পুনের সুস্থ করে তুলব পারি, তারপরে প্রতি মুহূর্ত কিন্তু চেষ্টা করে আছে এই বৃহৎ দলটে। নিশ্চয় ধন্যবাদ জানাইছো রাজু। আর ইয়ারে পুনর্বার আমি আপনার কইসু যে যেহেতু বিভিন্ন ধরনের সমস্যার সম্মুখীন হয়ে আসে তরুণ গগৈ বিগত বহুদিন ধরে, আসলে যেহেতু কোভিড 19 আক্রান্ত হয়েছিল আর তারপরে পোস্ট কোভিড সিমটমস কিছু দেখা দিছিলে, আর সমান্তরালভাবে কিন্তু মাল্টিপল অর্গেন ডিসঅর্ডার হয়ে গেছিল যেহেতু, যার ফলত এটা ভেন্টিলেশনের সহায়তে আসলে উশাহ নিশাহ লোক পারিছে, আর যেহেতু তাতকেও ডর কথা যে ইউরিনাল ইস্যুস কিছু আসে যার ফলত কিন্তু সেই ইউরিনাল ইস্যুস আজি অলপ হলেও কমেছে, কালিরলকে সংকটজনক আসে কিন্তু এতিয়া অলপ হলেও এক আশার রেঙনি আমি দেখা পাইছো, সকলোরে আশা সকলোরে আকাঙ্ক্ষা যে তরুণ গগৈ প্রাক্তন মুখ্যমন্ত্রী আমি সকলে ভাল পাও, পুনর্বার সুস্থ হোক সবল হোক আর পুনের রাইজর মাজলে ঘুরি আহক। নীলোৎপল চিকিৎসক একটা কথা সদরি করছে, এইমসর চিকিৎসকের সঙ্গে অহরহ যোগাযোগ আছে আর এইমসর চিকিৎসকের পরামর্শ অনুযায়ী চিকিৎসা সেবা পর্যাপ্ত পরিমাণে আগবার চেষ্টা অব্যাহত রাখছে জিএমসিএইচত। ইতিমধ্যে আর একটা কথা উল্লেখ করেছে জিএমসিএইচ চিকিৎসকে যে প্রয়োজনত ডায়ালিসিস করা হব পারে, ইতিমধ্যে এইমসর কথা উল্লেখ করেছো, এইমসর চিকিৎসকের সঙ্গে জিএমসিএইচর চিকিৎসক আলোচনা থাকা বলে জানিপর গেছে, এইমসর চিকিৎসকের ফল কোনো বিশেষ পরামর্শ দিয়ার কথা উল্লেখ করেছে নাকি জিএমসিএইচর চিকিৎসকে? হয় প্রতি মুহূর্ততে আসলে নীলোৎপল প্রতি মুহূর্ততে যেতাই কিছু সিমটমিক্স এফেক্টস দেখা দিয়ে বা কিছু প্রবলেমস দেখা দিয়ে কিন্তু সেই এইমসর চিকিৎসকসল যোগাযোগ করার চেষ্টা করে, অর্থাৎ ভিডিও কনফারেন্সিংয়ের যোগেদি এই সকলো আসলে ব্যবস্থা করা হয়েছে, ইয়ারও গুয়াহাটির একটা বৃহৎ দল আসলে নেড়ানেপেড়াভাবে লাগি আছে প্রাক্তন মুখ্যমন্ত্রীগীর আর তার মাজতেই দুটা টিম আসলে একটা টিম ওয়ার্ক বলে কব লাগবে, সম্পূর্ণ একটা টিম ওয়ার্ক করেছে নেড়ানেপেড়াভাবে চেষ্টা করেছে, তার ফলতে আজি হয়তো কিছু রিয়েকশন দিছে বডিয়ে, কিছু এফেকশন দিছে বডিয়ে, আর সমান্তরালভাবে এই গোটেই কথাখিনি আসলে আজি বিয়লি ভাগলে আমি নিশ্চয় গম পাম যে কেনে ধরনের ইম্প্রুভমেন্ট আছে, তথাপিও কালিতকৈ আজি কিছু পরিমাণে হলেও সুস্থির বলে কব লাগিব। জ্ঞাপন করছো আপনার সবিশেষ তথ্যখিন আমার পোনপটিয়া সম্প্রচার জানার বাবে, আপনি আরও তথ্য লওয়ার চেষ্টা করক, তাত শেহতীয়া খবর সময় লওয়ার আপনার সাথে সংযোগ স্থাপন করে থাকিম, এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আপনার।